কণ মানি কোকটো লৈ পিয়া গুচাই গুচাই আজি মই আহিলোঁ ডাবল ডেকাৰ বাছত উঠিবলৈ। আপোনালোকে সুধিব ডাবল ডেকাৰ বাছ নো কি? এয়াই হৈছে ডাবল ডেকাৰ বাছ। ডাবল ডেকাৰ লৈ যাব মোক এতিয়া। চ' টেক্সি ড্ৰাইভাৰ এটা সুধিলোঁ ডাবল ডেকাৰ বাছ নচলে নেকি, ক'লে কি ভাগ্যত থাকিলেহে পাবি নহ'লে নাপাওঁ। এতিয়া মোৰ ভাগ্যখন বা কেনেকুৱা আজি? ৰাইজ এঘণ্টা হৈ গ'ল মই ডাবল ডেকাৰ কাৰণে ৰৈ আছোঁ, এতিয়ালৈকে পোৱা নাই। ৰাইজ মোৰ ৰাশিফলটো চাই আহিব লাগিছিলে আজি। মোৰ ৰাশিফল যিয়ে হওক আজি ডাবল ডেকাৰ বাছত উঠিয়ে এনিম। দুয়োফালে চাইছোঁ যাতে মোৰ পৰা সাৰি নাযায়। হৌকন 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 ডাবল ডেকাৰ বাছ আজি ইয়াক সুধাই নে ৰ ওপৰৰ ভিউটো একদম ফাৰ্ষ্ট ফ্ল'ৰত থকাৰ নিচিনা লাগিছে। একদম পটাপট প্ৰথম চিটটোৱে লৈ ল'লোঁ। এইখনত আচলতে চিটিখন টৌ কৰাই এতিয়া আমাক গেটৱে অফ ইণ্ডিয়া আগেদি লৈ গৈছে। এয়া হৈছে ৰাতিৰ ভিউটো, এয়া হৈছে তাজ হোটেল, ফেৰীবোৰ ৰখাই থৈছে আৰৱ সাগৰত। তাৰপিছত পালোহি দ্য ফেমাছ মেৰিন ড্ৰাইভ, একেবাৰে অন্তিমত গিৰগাঁও চপাৰ্টি পালোহি। ইয়াৰ পৰা ইউ টাৰ্ণ লয় আকৌ বাছখনে।